নির্বাচনের পিছতে ফাট মেলিছে বিরোধী ঐক্য। প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা আর রাইজর দলের সভাপতি অখিল গগৈর মাজত স্পষ্ট হয়ে পড়েছে সংঘাত। কংগ্রেসক লয় করা মন্তব্যের বিরুদ্ধে ক্ষোভ উজাড়ি অখিল গগৈলে ভূপেন বরার পত্র প্রেরণ। দল নহয় প্রার্থীর দক্ষতারহে খেলিছে নির্বাচন। কংগ্রেসের শক্তিক অখিল গগৈ তুচ্ছ জ্ঞান করার অভিযোগ ভূপেন বরার। অখিল গগৈর মন্তব্যত কংগ্রেসের নেতা কর্মী অসন্তুষ্ট হওয়া বলেও পত্র উল্লেখ করলে ভূপেন বরায়। কংগ্রেস দলে নহয় প্রার্থীহে দক্ষতার নির্বাচনী প্রতিদ্বন্দ্বিতা করা বলে মন্তব্য করেছিল অখিল গগৈ। বিরোধী ঐক্য মঞ্চর প্রচারে কংগ্রেসের জয়ের বাট মুক্তি করেছে বলে করা মন্তব্যের পিছতে সরব হয়ে পড়ে কংগ্রেসের সভাপতিগী। অখিল গগৈর মতে প্রার্থী আর কংগ্রেসের মতে প্রার্থীহে দক্ষ। অখিল গগৈ সম্বোধন করা 20 নির্বাচনী সভাত কংগ্রেসে সহায় করা বলেও মন্তব্য করে প্রদেশ কংগ্রেসের সভাপতিগী। মোবাইল বিস্ফোরণ ঘটি কমান্ডোর মৃত্যু। মোবাইল চার্জত লগাই কথা পাতি থাকুতে সংঘটিত হয় বিস্ফোরণ। মৃত জওয়ানজন ডিমোর লাইবিলর অমরজ্যোতি টাইট। দেড় বছর পূর্বে চাকরি যোগদান করেছিল জওয়ানজন। রঙিয়াত পারিবারিক কণ্ডলের বাবে প্রাণ গল এগারী মহিলার ভতিজাকর হাতত প্রাণ গল খুড়ি একর। রঙিয়ার সমীপর তামুলপুর জেলার চিকনিবাড়ীত সংঘটিত হয়েছে এই ঘটনাটি। আনোয়ারা বিবি নামের মহিলাগী হত্যা করলে ভতিজাক নজমুল হুসেইন। ডিব্রুগড় তিমনাত নাহর ফুটুকি পিঞ্জরাবদ্ধ। বন বিভাগের পিঞ্জরাত বন্দী হল নাহর ফুটুকিটো। দীর্ঘদিনের অঞ্চলটি সন্ত্রাস চলাই আসছিল নাহর ফুটুকিটো। হার্টথ্রব জুবিন গার্গক সুরক্ষা দিবলে নির্দেশ গুয়াহাটি উচ্চ ন্যায়ালয়ের। সুরক্ষার প্রশ্ন ধারাপুরত জুবিনের অনুষ্ঠান পাতিলে অনুমতি দিয়া নাছিল পশ্চিম গুয়াহাটি উপ আরক্ষী আয়ুক্ত। আরক্ষীর এই সিদ্ধান্ত প্রত্যাহ্বান জানায় ন্যায়ালয়ের দ্বারস্থ হয়েছিল ধারাপুর বিহু কমিটি। বাতিল নহয় জুবিনক উপযুক্ত সুরক্ষা দিবলে নির্দেশ ন্যায়ালয়। অখিল গগৈলে ভূপেন বরার পত্রর পাছতে রাজনৈতিক মহলত তীব্র প্রতিক্রিয়া। অখিল ঋণের বাবে বিরোধী জোট বিভাজিত হল বলে মন্তব্য আজমলর। বিরোধী ঐক্যর মতভেদ সন্দর্ভত প্রতিক্রিয়া প্রকাশ করলে বিজেপি বিধায়ক দিগন্ত কলিতা। দিল্লির কার্নিভেল রিজর্টত বিধ্বংসী অগ্নিকাণ্ড। জুইলে লিহান শিখায় নিমিষতে জানি ধরে সমগ্র অঞ্চল। কেবাখনো অগ্নি নির্বাপক বাহিনীর বাহনেরে জুই নির্বাপনের চেষ্টা। অগ্নিকাণ্ড বৃহৎ ক্ষয়ক্ষতির আশঙ্কা। বর্তমানে জানিব পৰা হোৱা নাই অগ্নিকাণ্ডর কারণ। গুৱাহাটীৰ কেন্দ্রীয় কারাগারের অন্ধ কুঠরীর পৰাই চলে ড্রাগসর রমরমিয়া বেহা। কারাবন্দী কুখ্যাত মাফিয়ায় জেলের ভিতরের প্রায় নিয়ন্ত্রণ করেছে ড্রাগসর সাম্রাজ্য। নিউজ এইটিনের হাতত আহি পড়েছে বিস্ফোরক তথ্য। জেলের ভিতর রাজ আতিথ্যত থাকা কুখ্যাত ড্রাগস মাফিয়া দেবাঞ্জন সাহা আর শম্ভু নন্দীয়ে অতি সহজে নিয়ন্ত্রণ করে আছে ড্রাগসর বজার। ছমাহ ধরে কারাবন্দী হয়ে থাকা ড্রাগস মাফিয়া দেবাঞ্জন সাহার হাতের উলাল তিনটাক এন্ড্রয়েড মোবাইল ফোন। 40,000 টাকার বিনিময় ড্রাগস মাফিয়াক জেলত মোবাইল ফোন যোগান ধরেছিল আনিসুর রহমান নামের এজন কনিষ্টবলে। জেলের কয়েদি হাজুতি সুবিধা প্রদানের নামত বৃহৎ টাকার বিনিময় চলি অহা অনিয়মত নাম সাঙুর খাইছে খোদ কারাগারের অধীক্ষক। আরক্ষীর বিশেষ শাখার কনিষ্টবল আনিসুর রহমানের জড়িয়ে জেল কর্তৃপক্ষ লুটিছে লাখে লাখে মুনাফা। কারাগারের ভিতর ড্রাগস সিরিঞ্জ সুরা বিক্রির নামত দোকান পতা জেল কর্তৃপক্ষের বিরুদ্ধে উত্থাপন হয়েছে বিস্ফোরক অভিযোগ। গুয়াহাটী কারাগারত চলা দুর্নীতি সর্দার আরক্ষী কনিষ্টবল আনিসুর রহমান। কাইলৈ দেশত ষষ্ঠ পর্যায়ের নির্বাচন। দেশের 6 রাজ্য আর 2 কেন্দ্রীয় শাসিত অঞ্চলের মুঠ 58 সমষ্টির ভোটযুদ্ধ। ভাগ্য নির্ণয় হব বহু কেগারী রথী মহারথী। ষষ্ঠ পর্যায়ের নির্বাচনত ভাগ্য নির্ণয় হব বহু কেগারী রথী মহারথী। ভাগ্য নির্ণয় হব সুষমা স্বরাজর তনয়া বাসুরী স্বরাজর। বিজেপি নবপ্রজন্মর বাকপটু নেত্রীগী নতুন দিল্লী সমষ্টির প্রতিদ্বন্দ্বিতা করেছে। আনহাতে বাসুরী স্বরাজর বিরুদ্ধে প্রতিদ্বন্দ্বিতা করেছে আন এগারী হেভি ওয়েট প্রার্থী তথা আপর নেতা সোমনাথ ভারতীয়। আজি মহাপুরুষ মাধবদেব গুরুজনার 535 সংখ্যক আবির্ভাব তিথি। গুরুজনার জন্মোৎসব উপলক্ষে নাম প্রসঙ্গ হরিনাম কীর্তনের অমিয়া সুরে ভরি পড়েছে সত্র নগরী বরপেটা। বরপেটা সত্রর প্রতিষ্ঠাপক মহাপুরুষ মাধবদেবের জন্মোৎসব উপলক্ষে উখল মাখল হয়ে পড়েছে বরপেটা সত্র। বরপেটা সত্রর সমান্তরাল টিয়কর ঐতিহাসিক ঢেকিয়াখোয়া বরনামঘরতো মহাপুরুষ মাধবদেবের জন্মোৎসব পালন। খোল তাল দবা শঙ্খর ধ্বনিরে পয়ারে পড়ায় মুখরিত হয়ে পড়েছে ঢেকিয়াখোয়া বরনামঘর। নগাঁর শিলিঙনি মসজিদের সমীপত আরক্ষীর অভিযান। নগাঁও আরক্ষীর সহযোগত তেজপুর আরক্ষীর অভিযান। এই অভিযানত উদ্ধার 15 লাখ টাকার চুরি সামগ্রী। তেজপুরের বিজয় ট্রেডিং কোম্পানি নামের দোকানখনের চুরি হয়েছিল সামগ্রীখিন। আরক্ষী আটক করেছে 8টা চোরক। রহার মণিপুর টোপর চানমিয়া আসাদুল্লাহ আর মায়ঙর ইব্রাহিম সহ নগাঁর 5টা চোর আর 3টা তেজপুরের চোরক গ্রেপ্তার করেছে আরক্ষী। চুরি কার্য ব্যবহার করা ট্রাকখনও উদ্ধার করেছে। শিলিঙনির দুখন দোকানত বিক্রি করেছিল চুরি করা সামগ্রীখিন। নগাঁর ট্রাক লৈ গৈ চুরি করেছিল তেজপুর। জব্দকৃত ট্রাকখনের উদ্ধার করা হয়েছে চাউলের বেগ মিঠাতেল দাইলর বস্তা সহ বহু সামগ্রী। আরক্ষী 3টা দলে যুটিয়াভাবে চলাইছিল অভিযান।
অন্ধবিশ্বাসে লগ নেৰা হৈছে মঙ্গলদৈ নিজৰ ভাতৃ বিয়া খাবলৈ গৈ এঘৰীয়া হল এটা পৰিয়াল মঙ্গলদৈৰ এক নং মেধিপাৰাত নিকৃষ্ট ঘটনা সংঘটিত হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একাংশ লোকৰ ঘৰত বিয়া খাবলৈ গৈছিল এটা পৰিয়াল তাৰ পিছতে গাঁওখনত আৰম্ভ হল এঘৰীয়া কৰাৰ ধূপ মিলন ডেকা নামৰ লোকজনৰ পৰিয়ালটো সভাৰাম কেওটৰ ঘৰলৈ যোৱাৰ বাবে এঘৰীয়া কৰিলে আনকি সভাৰাম কেওটৰ ঘৰলৈ কাম কৰিবলৈ যোৱা ভাত খোৱা লোককো এঘৰীয়া কৰিলে গাঁওখনৰ একাংশ তথাকথিত নিকৃষ্ট মানসিকতাৰ লোকে এঘৰ এঘৰকৈ মোৰ তেৰটা পৰিয়ালক এঘৰীয়া কৰিলে গাঁওখনত উৎকট গৰমে দহিছিল সমগ্ৰ ৰাজ্যবাসী তাৰ মাজতে গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ কলিয়াবৰৰ শিলঘাটৰ ব্ৰহ্মপুত্ৰ নদী ঘাটলৈ বিয়লি আগমন ঘটিছে বহু লোকৰ নদীৰ পাৰৰ বতাহজাক আৰু সূৰ্যাস্তৰ মনোমোহা পৰিৱেশে দেহ মন জোৰ কৰি পেলাইছে অজস্ৰজনৰ উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ কাজিৰঙা জলাশয়সমূহত আশ্ৰয় লৈছে বন্যপ্ৰাণীসমূহে ৰাষ্ট্ৰ উদ্যানখনৰ বিভিন্ন স্থান আৰু এই সময়ৰ এনে কিছু দৃশ্য কেমেৰাত বন্দী কৰি ৰাখিছে একাংশ টুৰিষ্ট গাইডে নিশা মহানগৰী গণেশগুৰিত ভয়ংকৰ ঘটনা মাছ দেখা ৰেপিড' চালকক আক্ৰমণ নিচাসক্ত যুৱকৰ আক্ৰমণৰ বলি হোৱা যুৱকজন দীপজ্যোতি ঠাকুৰীয়া দাবী কৰা ধন নিদিয়াৰ বাবে উপৰ্যুপৰি আক্ৰমণ কৰা হয় চাৰি যুৱকে আক্ৰমণ কৰে পৰৱৰ্তী সময়ত দীপজ্যোতি ঠাকুৰীয়াক জি এম চি এইচত ভৰ্তি কৰোৱা হয় এবাৰ তৃতীয়বাৰলৈ অসম ক্ৰিকেট সন্থাৰ সহযোগত আৰু তেজপুৰ জিলা ক্ৰিকেট সন্থাৰ অনুৰোধত তেজপুৰ পল' ফিল্ডত আই পি এলৰ বাবে ব্যৱস্থা কৰা হৈছে প্ৰজেক্টৰৰ পল' ফিল্ডত প্ৰজেক্টৰত আজি এখন গুৰুত্বপূৰ্ণ কোৱালিফায়াৰ মেচ আৰু ছাব্বিছ মেট আই পি এলৰ ফাইনেলখন প্ৰদৰ্শন কৰা হ'ব ৰাজ্যত প্ৰবঞ্চকৰ নতুন জাল ন ন কৌশল ব্যৱহাৰে ধন সৰকোৱাৰ চেষ্টা এবাৰ দিল্লী আৰক্ষীৰ ওপৰত প্ৰবঞ্চনাৰ জাল পাতিলে দুষ্টচক্ৰই কৃষ্ণাই এগৰাকী ব্যৱসায়িক টাৰ্গেট বহিৰাজ্য প্ৰবঞ্চকৰ ঘটনা সন্দৰ্ভত কৃষ্ণাই এতনাত ভুক্তভোগীৰ এজাহাৰ দক্ষিণ কামৰূপৰ ৰঙামাটিত হাতী মানুহৰ সংঘাত দীৰ্ঘদিনৰে পৰা ৰঙামাটি অঞ্চলটোত অব্যাহত আছে হাতী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই অহা হাতী জাকে ভাঙিছে বহু লোকৰ বাসগৃহ দোকান পোহাৰ দক্ষিণ কামৰূপৰ ব্যৱসায়িক কেন্দ্ৰস্থল স্বৰূপ বিজয়নগৰত হাতীৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ ৰাইজে বাৰম্বাৰ লোহাৰঘাট আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ত জনোৱাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ মহানগৰীৰ পামহিত এছ অ' চি আৰু গড়চুক আৰক্ষীৰ যুটীয়া অভিযানত গাঁজা জব্দ অভিযানত গাঞ্জাসহ জব্দ হৈছে বাদল চন্দ্ৰ দে নামৰ এটা সৰবৰাহকাৰীকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে জোতাৰ কাৰ্টনৰ মাজত লুকুৱাই আনিছিল গাঞ্জাখিনি সৰবৰাহকাৰীটো গড়চুক আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে নিষিদ্ধ ড্ৰাগছ আসক্ত আৰু ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী চৰাইদেউ জিলা আছু এ জে ৱাই চি পিৰ উল্লেখযোগ্য যে সোণাৰী অঞ্চলত দিনক দিনে বৃদ্ধি পাইছে ড্ৰাগছ আসক্তৰ সংখ্যা নাগালেণ্ড সীমাৰে সোণাৰী ড্ৰাগছ সৰবৰাহৰ অভিযোগ ধেমাজি জল জীৱন আঁচনি প্ৰশাসনত পৰিণত হৈছে বিশুদ্ধ খোৱাপানীৰ পৰা আজিও বঞ্চিত দুই নং বৰচিৰা বাকী 2020-21 বৰ্ষত আজি এণ্টাৰপ্ৰাইজ নামৰ ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে নিৰ্মাণ কৰা জল জীৱন মিছন আঁচনিখনে যোগান ধৰিব নোৱাৰিলে বিশুদ্ধ খোৱাপানী দুই নং বৰাচিৰা বাকী ৰাইজে বাৰম্বাৰ উৰ্ধতম কৰ্তৃপক্ষক আঁচনিখনৰ পৰা বিশুদ্ধ পানী নোপোৱাৰ বিষয়ে অৱগত কৰিছে যদিও কোনো সুফল লাভ কৰা নাই বিয়াগুম ধেমাজি জনস্বাস্থ্য কাৰিকৰী বিভাগেও কোনো গুৰুত্ব প্ৰদান নকৰাত ৰাইজৰ ক্ষোভ গুৱাহাটী মহানগৰীত চাঞ্চল্যকৰ হত্যাকাণ্ড গণেশগুৰিত পুত্ৰৰ হাতত প্ৰাণ গ'ল পিতৃ ভৰত দাসক হত্যা পুত্ৰ জোন দাসৰ ঘাটক পুত্ৰ জোনক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে মহানগৰীত পাৰিবাৰিক কণ্ডলৰ ভয়ংকৰ পৰিণতি জি এম চি এইচৰ মৰ্গত ৰখা হৈছে ভৰত দাসৰ মৃতদে জাপৰি গোগৰ আনন্দ নগৰত নৃশংস হত্যাকাণ্ড জোন দাসে স্বীকাৰ কৰিছে পিতৃক হত্যাৰ কথা বিয়লি চি জি এম আদালতত হাজিৰ কৰাব জোনক আইজলত উদ্ধাৰ 8,43,05,000 টকাৰ হেৰইন বিশেষ সূত্ৰৰ আধাৰত চলোৱা এক অভিযানত আইজলৰ চম্পাই জিলাৰ নূৰ অঞ্চলৰ পৰা উদ্ধাৰ কৰে বৃহৎ পৰিমাণৰ হেৰইনখিনি প্ৰায় 1 কেজি 205 গ্ৰাম হেৰইন উদ্ধাৰ কৰে এখন চাৰিচকীয়া বাহনৰ পৰা চাৰিচকীয়া বাহনৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল হেৰইনখিনি অসম ৰাইফলছ আৰু আইজল আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল এই অভিযান গাড়ীৰ বাম্পাৰৰ ভিতৰত লুকুৱাই আনিছিল হেৰইনখিনি এই সম্পৰ্কত এজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে গহপুৰত নৈৰ ওপৰেৰে বিপদসংকুল যাত্ৰা কণ কণ শিক্ষাৰ্থীৰ লগতে কেইবাখনো গাঁৱৰ ৰাইজৰ খাৰৈ নৈৰ ওপৰত থকা বাঁহৰ ভগা দৰঙেৰে বিপদসংকুল যাতায়াত কৰিছে লৌগুটি বৰতামুলি গাঁৱৰ ৰাইজে স্কুলীয়া শিক্ষাৰ্থীসকলে আধা দলঙেৰে গৈ আধা পানীত নামি দৈনিক যাতায়াত কৰে বছৰ বছৰ ধৰি কেইবাখনো গাঁৱৰ ৰাইজে এনেদৰে বিপদসংকুল যাত্ৰা কৰিছে কিন্তু নিৰ্বিকাৰ জনপ্ৰতিনিধি বাক্সাৰ বৰমাত অব্যাহত আছে অবৈধ বালিৰ ৰমৰমীয়া ব্যৱসায় বন বিভাগৰে মিটিৰালি কৰি একাংশ ব্যৱসায়ীয়ে প্ৰতিদিনে চলাই আছে বালিৰ ৰমৰমীয়া ব্যৱসায় চালানবিহীনভাৱে পাৰ হৈছে ইখনৰ পিছত সিখনকৈ বালিভৰ্তি ডাম্পাৰ বৰমাত নিশা আৰক্ষীয়ে জব্দ কৰিছে এখন বালিভৰ্তি চালানবিহীন ডাম্পাৰ বেকী নৈৰ বুকুৰ পৰা চালানবিহীনভাৱে কৰ ফাঁকিৰে পাৰ কৰি আহিছে বালি দুখনকৈ জিলা পাৰ হৈ কেনেকৈ সৰকি আহে বালিভৰ্তি চালানবিহীন ডাম্পাৰসমূহ তাক লৈ বন বিভাগৰ ওপৰত সন্দেহ ৰাইজৰ কাক মেনেজ কৰি এনেদৰে বেকী নৈৰ বালিৰ ৰমৰমীয়া ব্যৱসায় কৰিছে ৰাইজে উত্তৰ বিচাৰিছে বন বিভাগৰ পৰা ৰঙিয়া কমলপুৰ ৰেলপথত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছে এজন যুৱকৰ ক্ষত বিক্ষত মৃতদেহ যুৱকজনক হত্যা কৰাৰ সন্দেহ উদ্ধাৰ হোৱা মৃতদেহটো নিজ গাঁৱৰ বাহাৰ মিণ্টাজুল হওক বুলি চিনাক্ত নিশা নিজ কৰ্মক্ষেত্ৰ বাইহেটা চাৰিআলিৰ পৰা ঘৰলৈ উভতাৰ পথত দলমা গেইটৰ ৰেলৱে ট্ৰেকৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো
হেলমাটি কাণ্ডক লৈ লক্ষীমপুৰত আজি অব্যাহত আছে চেপা উত্তেজনা ঘটনা সন্দৰ্ভত এজনক গ্ৰেপ্তাৰ কৰাৰ লগতে এজনক আটক কৰি আৰক্ষী অব্যাহত ৰাখিছে তদন্ত ইতিমধ্যে আৰম্ভ কৰা হৈছে দণ্ডাধিক পৰ্যায়ৰ তদন্ত আৰক্ষী সঞ্চালক প্ৰধানৰ নিৰ্দেশৰ পিছতে তদন্ত আৰম্ভ কৰিছে বিশ্বনাথৰ এএছপিয়ে দবকাঠনাৰ উপ পৰিদৰ্শক ভাস্কৰ বৰাৰ বিৰুদ্ধে নতুন গোচৰ থানাৰ ভিতৰতে সাইদুল ইছলাম নামৰ এজন যুৱকক গুৰলা গুৰলকৈ প্ৰহাৰ কৰাৰ অভিযোগ এছাই ভাস্কৰ বৰাৰ বিৰুদ্ধে চিচিটিভিৰ তলত দালালৰ কথামতে মাৰপিটৰ অভিযোগ ভাস্কৰ বৰাৰ বিৰুদ্ধে ধুবুৰী গৌৰীপুৰ পোৰাৰ গাঁৱত নিশা ভয়ংকৰ অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে সূত্ৰপাত হোৱা অগ্নিকাণ্ডত সাতটা পৰিয়ালৰ বাসগৃহ ভস্মীভূত কেইবা লক্ষাধিক টকাৰ সামগ্ৰী নিমিষতে জুইত জাহ যায় তিনিখন অগ্নি নিৰ্বাপক বাহিনী গাড়ীয়ে পৰৱৰ্তী সময়ত জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হয় অব্যাহত আছে প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি হিমাচল প্ৰদেশ আৰু পঞ্জাৱত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ হিমাচলত দুখন নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লোৱাৰ লগতে পঞ্জাৱত সম্বোধন কৰিব আন দুখন জনসভা ৰাজ্যত শেহতীয়াকৈ বৃদ্ধি পাইছে তাপমাত্ৰা পাৰাস্তম্ভ নিজৰ বৃদ্ধি হোৱাত উৎকট গৰমে দহিছে ৰাজ্যবাসী শনিবাৰলৈ তাপমাত্ৰা আৰু অধিক বৃদ্ধি হোৱাৰ আশংকা উৎকট গৰমৰ মাজতে ৰাজ্যৰ ভিন্ন প্ৰান্তত ধুমুহা বৰষুণৰ লগতে বিজুলী ঢেৰেকনিৰ আগজাননী আজি ৰাজস্থান ৰয়েলছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মাজত আই পি এলৰ দ্বিতীয়খন কোৱালিফায়াৰ মেচ ফাইনেলত প্ৰৱেশ কৰিবলৈ মৰণপণ যুঁজ দিব দুয়োটা দলে অৰেঞ্জ কেপৰ তৃতীয় আৰু চতুৰ্থ স্থানত থকা ৰিয়ান পৰাগ আৰু ট্ৰেভিছ হেডৰ ওপৰত উৎকৃষ্ট নিৰ্বাচন থাকিব ক্ৰীড়াপ্ৰেমী উৎকট গৰমৰ মাজতে চামগুৰি পূব লৰিৰ মুখতো নিশা বিদ্যুতৰ খুঁটাত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা বহু সময় ধৰি জুই লেলিহাং শিখাই আৱৰি ধৰিলে এটা বিদ্যুতৰ খুঁটা হঠাৎ বিদ্যুতৰ খুঁটাত জুই লগাত ৰাইজৰ মাজত আতংকৰ সৃষ্টি হয় নগাঁৱৰ চিলিঙনি মছজিদৰ সমীপত আৰক্ষীৰ অভিযান নগাঁও আৰক্ষীৰ সহযোগত তেজপুৰ আৰক্ষী অভিযান এই অভিযানত উদ্ধাৰ 15 লাখ টকাৰ চুৰি সামগ্ৰী তেজপুৰৰ বিজয় ট্ৰেডিং কোম্পানী নামৰ দোকানখনৰ পৰা চুৰি হৈছিল সামগ্ৰীখিনি আৰক্ষীয়ে আটক কৰিছে 8টা চোৰক আজি চেন্নাই এম চিদাম্বৰম ষ্টেডিয়ামত সন্ধ্যা 7:30 বজাৰে পৰা হ'ব আই পি এলৰ ছেমি ফাইনেল হকীৰ হাই ভল্টেজ মেচখন ৰাজস্থান ৰয়েলছৰ সন্মুখত আছে দ্বিতীয়বাৰলৈ চেম্পিয়ন হোৱাৰ পথ 2008 চনত আই পি এলৰ প্ৰথমটো সংস্কৰণৰ চেম্পিয়নৰ খিতাপ দখল কৰিছিল ৰাজস্থান ৰয়েলছে ৰাজস্থান ৰয়েলছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মাজত যুঁজখন সমান্তৰালকৈ আজি হ'ব আন এখন যুঁজ ৰিয়ান পৰাগ আৰু ট্ৰেভিছ হেডৰ যুঁজ অৰেঞ্জ কেপৰ তালিকাত বৰ্তমান ক্ৰমে তৃতীয় আৰু চতুৰ্থ স্থানত আছে ৰিয়ান পৰাগ আৰু ট্ৰেভিছ হেড নিশা মহানগৰীৰ গণেশগুৰিত ভয়ংকৰ ঘটনা মাছ দেখা নিচাসক্ত যুৱকৰ দলৰ আক্ৰমণ ৰেপিড' চালকক আক্ৰমণৰ বলি হোৱা যুৱকজন দীপজ্যোতি ঠাকুৰীয়া প্ৰথমে ধন দাবী কৰিছিল নিচাসক্ত যুৱককেইজনে দাবী কৰা ধন নিদিয়াৰ বাবে উপৰ্যুপৰি আক্ৰমণ 4 যুৱকক বহু পৰিয়ালক প্ৰবঞ্চনাৰে লুণ্ঠন চলোৱা এজনক গ্ৰেপ্তাৰ কৰিছে মাজুলী ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ নামত মাজুলীৰ বহু লোকক সৰ্বশ্ৰান্ত কৰি পলাতক হৈ থকা পুলিন শইকীয়াক অৱশেষত গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে গড়মূৰ থানাৰ গোচৰৰ অধীনত বৃহস্পতিবাৰে নিশা ধেমাজিৰ গোগামুখৰ পৰা মাজুলী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে পুলিন শইকীয়াক নিশাই তদন্তৰ বাবে বিত্তীয় প্ৰতিষ্ঠান খোলা স্থানলৈ নিয়ে পুলিন শইকীয়াক মৈৰাবাৰী উন্নয়ন খণ্ডৰ গাণনিক বিষয়াক গ্ৰেপ্তাৰ চৰকাৰী ধন আত্মসাতৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে জ্যেষ্ঠ গাণনিক বিষয়া জিতেন্দ্ৰ নাথ মৈৰাবাৰী খণ্ড উন্নয়ন বিষয়া কাশ্মীৰী বেগমৰ এজাহাৰৰ ভিত্তিত আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে গাণনিক বিষয়াগৰাকী গুৱাহাটী চাঞ্চলকৰ যৌন নিৰ্যাতনৰ ঘটনা লক্ষীমপুৰৰ পৰা অহা নাবালিকা ককা আইতাকৰ বেহাৰবাৰী হোটেলত নমাই দিম বুলি কৈ ই ৰিক্সাৰে উঠাই নি যৌন নিৰ্যাতন চলাই 60 উদ্ধ ৰিক্সা চালকে বেহাৰবাৰীত ই ৰিক্সাত উঠাই নি হকী ষ্টেডিয়াম হৈ লখৰা বামুণপাৰালৈ নিছিল নাবালিকাগৰাকী ডেৰ বজাত খেদি খেদি চুৰ কৰায়ত্ব কৰিলে ডিগবৈ বিধায়ক সুৰেণ ফুকনে ৰুবুল গগৈ নামৰ লোকজনৰ দোকানত সোমাইছে চুৰ চুৰ কুমাৰ ৰোমান পাই চুৰটো খেদি খেদি ধৰি আৰক্ষীক খুৱাই দিলে দুধনৈ আঞ্চলিক ৰাভা ছাত্ৰ সন্থাৰ উদ্যোগত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে দুধনৈ ৰাজহুৱা খেলপথাৰত আৰম্ভ হৈছে ৰাভা জাতীয় উৎসৱ বাইখ ৰূপালী জয়ন্তী বৰ্ষ বাইখ উপলক্ষে নিশা অনুষ্ঠিত হয় মিছ ৰাছং চেনী দৰাই আৰু মিষ্টাৰ ৰাছং চেনী গাবুৰ প্ৰতিযোগিতা আৰু এই প্ৰতিযোগিতাত শতাধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে এবাৰ গুৱাহাটী লোকসভা সমষ্টিত কংগ্ৰেছ দলৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ বিপুল ভোটত জয়ী হ'ব বুলি মন্তব্য কৰিলে বিধায়ক ৰশ্বিত মণ্ডলে লগতে বিধায়কজনে 2026 চনত অসমত কংগ্ৰেছৰ চৰকাৰ হ'ব বুলিও দাবী জনায় কৃষি কৰ্মৰে স্বাৱলম্বী কাজিৰঙাৰ কিৰণ ফুকন নামৰ কৃষকগৰাকীয়ে এইবাৰ 16 বিঘা মাটিত তৰমুজৰ খেতি কৰি কৃষকজনে লাভ কৰিছে সফলতা প্ৰতি বিঘাত প্ৰায় 5 টনকৈ তৰমুজ উৎপাদন কৰাৰ লক্ষ্যত উপনীত হ'বলৈ সক্ষম হোৱা কৃষকগৰাকীয়ে সমীপৱৰ্তী নগৰ চহৰলৈ যোগান ধৰিছে উৎপাদিত ফল এবাৰ কৃত্ৰিম বানৰ পৰা ৰক্ষা পৰিব লক্ষীমপুৰ নগৰ বাৰিষাৰ পূৰ্বে সাজু হৈছে লক্ষীমপুৰ পৌৰসভা প্ৰতি বছৰে বাৰিষা এজাক বৰষুণতে বুৰ যায় লক্ষীমপুৰ নগৰৰ মাজমজিয়াত থকা গাৰ্লছ এইচ এছ ৰোড আৰু ডি কে পথৰ দুই কাষে থকা নলাসমূহ পোত খাই যোৱাৰ বাবে জমৰ যতনা ভোগে নগৰবাসীয়ে এইবাৰ বিধায়ক মানৱ ডেকাৰ নিৰ্দেশত বাৰিষা অহাৰ পূৰ্বে চাফা কৰা হৈছে নলা নৰ্দমাসমূহ যাৰ বাবে এইবাৰ বাৰিষা কৃত্ৰিম বানৰ পৰা লক্ষীমপুৰবাসীয়ে ৰক্ষা পৰিব বুলিও আশা মঙলদৈত স্বেচ্ছাকৃত সংগঠন ইউনিটি উইথ দ্য ব্লাড ডনাৰৰ প্ৰশংসনীয় কাৰ্য প্ৰচণ্ড গৰমত পথৰ কাষত থকা মানসিক বিকাৰগ্ৰস্ত লোকসকললৈ আগবঢ়াইছে সহায়ৰ হাত বহু কেইগৰাকী মানসিক বিকাৰগ্ৰস্ত লোকৰ মলিয়ন কাপোৰ সলাই নতুন কাপোৰ দিয়াৰ ব্যৱস্থা কৰিলে স্বেচ্ছাসেৱী সংগঠনটোৱে
মানকাছৰৰ ব্ৰহ্মপুত্ৰ বৃহস্পতিবাৰে নিৰ্দেশ হোৱা 12 বছৰীয়া শিশুটিৰ মৃতদেহ উদ্ধাৰ হৈছে। সমনীয়া সৈতে কাজ বুলি সন্ধানী হৈ পৰিছিল শিশুটি। আজি পুৱাৰ ভাগত ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহ। ধিঙত ভূ মাফিয়াৰ দৌৰাত্ম মাটি খণ্ডাৰ বাবে ধিং ৰাজহ চক্ৰৰ পৰা অনুমতি লোৱাটো বাধ্যতামূলক যদিও কোনো আনুষ্ঠানিক অনুমতি অবিহনে প্ৰতিদিনে অবাধে ভূ মাফিয়াই চলাই গৈছে ভূমিখনত। কাণষাৰ নাই সংশ্লিষ্ট বিভাগৰ। মানৱ ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰীত পুনৰ পৰ্যটকলৈ চোঁচা গড়ৰ। মানৱ ৰাষ্ট্ৰীয় উদ্যানখনৰ মথনগুৰি বাঁহবাৰী পথত সংঘটিত হৈছে শিহৰণকাৰী ঘটনা। চালকৰ তৎপৰতাৰ বাবে কঠোৰভাৱে ৰক্ষা পৰে পৰ্যটকৰ দল। বাক্সাৰ পথ মেৰামতিৰ নামত ঠিকাদাৰৰ দুৰ্নীতি। নিকাশী দিহিৰা সংযোগী পথত নিম্ন মানদণ্ডৰ কাম কৰাৰ অভিযোগ। পথটো নিৰ্মাণৰ বাবে 50 লাখ টকা আবণ্টন দিয়া হৈছিল যদিও ঠিকাদাৰে ধন আত্মসাত কৰাৰ অভিযোগ। ৰঞ্জন বসুমতাৰীৰ নামৰ ঠিকাদাৰজনে কামত গাফিলতি কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। পথটোত মাটিৰ ওপৰতে ব্লেক টেপিং কৰাত এতিয়া সকলা সকলে উঠি গৈছে। ঠিকাদাৰ আৰু বিভাগৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ। চৰাইদেউ জিলাত নিশা ধুমুহাৰ তাণ্ডৱ। নিশা অহা ধুমুহাৰ ফলত মাহমৰা সমষ্টিৰ বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি সাধন। মাহমৰাৰ কুণ্ডাৰু, বৰবিল, মানিকী, কাকবনি, ঢুকি, হিমপৰা, জোৰহটীয়া গাঁৱকে প্ৰমুখ্য কৰি সমগ্ৰ অঞ্চলটোত ঘৰৰ ওপৰত গছ গছনি পৰাৰ উপৰিও ঘৰৰ টিনপাত উৰুৱাই ভঁৰালৰ ধান তিতাৰ লগতে গোহালি ভাঙি গৰু, গাহৰি, কুকুৰা আদি যথেষ্ট পৰিমাণে ক্ষতি সাধন হৈছে। আনকি বুঢ়াগোহাঁই বাৰী গাঁৱৰ কেইবাটাও ঘৰৰ ওপৰতো প্ৰকাণ্ড গছ বাগৰি পৰে। অঞ্চলটোৰ দিগন্ত চেতিয়া, ধৈৰ্য বৰুৱা, জিতেন গগৈ, যতীন গগৈ আদি লোকৰ ঘৰ বহু বেছি পৰিমাণে ক্ষতি কৰিছে। নিশা প্ৰায় 12 বজাৰ পৰা ধুমুহা আহি ভুক্তভোগী পৰিয়ালকেইটাই চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ পৰা সহায়ৰ হাত বিচাৰিছে। উজনি অসমত এনকেফেলাইটিছ সদৃশ ৰোগৰ প্ৰাদুৰ্ভাৱ। এনকেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ জে এম চি এইচত চিকিৎসাধীন অৱস্থাত 3টি শিশুৰ মৃত্যু হৈছে। জে এম চি এইচত মৃত্যু হোৱা শিশু 3টাৰ ঘৰ তিতাপুৰৰ ঠেঙালবাৰী, শিৱসাগৰৰ গেলেকী আৰু বোকাখাটৰ টেকেলিজান। আনহাতে 3টা শিশুসহ মুঠ 4জন লোক বৰ্তমানেও এনকেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে জে এম চি এইচত। আক্ৰান্ত শিশুকেইটিৰ ঘৰ হৈছে যোৰহাট, মাজুলী আৰু গোলাঘাটত। চিকিৎসাধীন প্ৰাপ্তবয়স্ক লোকজনৰ ঘৰ হৈছে গোলাঘাটত। শিহুটীয়াকৈ এনকেফেলাইটিছ সদৃশ ৰোগ আৰু জাপানিজ এনকেফেলাইটিছ ৰোগৰ প্ৰাদুৰ্ভাৱ উজনি অসমত বৃদ্ধি পোৱাত আতংকিত হৈ পৰিছে ৰাইজ। লখিমপুৰত আৰক্ষী চকী আক্ৰমণ, আৰক্ষী বাহনত আক্ৰমণ, আৰক্ষী আৰু সাংবাদিকলৈ খিলাবৰ্ষণ নেতৃত্ব লৈছিল বিহাৰৰ জাহাংগীৰ আলী। আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা আৰ্চফ আলীৰ সৈতে কোনো সম্পৰ্ক নাছিল জাহাংগীৰ আলী। তাৰ পিছতো কিয় প্ৰতিবাদৰ নামত খেলমেলি থানা আক্ৰমণ কৰিবলৈ গৈছিল জাহাংগীৰ আলী সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তন। কংগ্ৰেছক লৈ অখিল গগৈয়ে কৰা মন্তব্য সমৰ্থন কৰিলে বদৰুদ্দিন আজমলে। মুখ্যমন্ত্ৰীৰ পৰা অখিল গগৈলৈ টকা লৈ কাম কৰাৰ অভিযোগ এ আই ডি এফৰ সভাপতিজনৰ। অখিল গগৈ আৰু লুৰেণজ্যোতি গগৈৰ বাবে বিৰোধী ঐক্যমঞ্চৰ পৰা এ আই ডি এফক আঁতৰাই ৰখাৰ অভিযোগ বদৰুদ্দিন আজমলৰ। মুখ্যমন্ত্ৰী চুটলিপিত কাম কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। মুখ্যমন্ত্ৰীৰ কথামতে ষ্ট্ৰেটেজি প্ৰস্তুত কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে। এই বিস্ফোৰক মন্তব্য স্বয়ং বিজেপিৰ বিধায়ক দিগন্ত কলিতা। ইপিনে অখিল গগৈ আৰু ভূপেন বৰা কাৰো বন্ধু হ'ব নোৱাৰে। পৰিত্যক্ত অৱস্থাত চন্দ্ৰপুৰৰ ঠাকুৰকুছিত নিৰ্মাণ কৰা চাইকেল ট্ৰেক। শ্যামা প্ৰসাদ মুখাৰ্জী ৰুৰবান মিছনৰ অধীনত নিৰ্মাণ কৰা চাইকেল ট্ৰেক 2022 চনত 50 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে চাইকেল ট্ৰেকটো। প্ৰয়াত প্ৰাক্তন মন্ত্ৰী থানেশ্বৰ বড়ো ৰঙিয়াৰ ঘৰত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী দিলীপ শইকীয়া। শোকসন্তপ্ত পৰিয়ালক সমবেদনা জ্ঞাপন কৰে দিলীপ শইকীয়াই। ৰঙাপাৰাত এমাহ ধৰি বন্ধ আবকাৰী বিভাগৰ কাৰ্যালয় ভূত বাংলত পৰিণত হৈছে চৰকাৰী কাৰ্যালয়টো। প্ৰায় এমাহ ধৰি ৰঙাপাৰাত ফলক অবিহনে আৰু ভাড়া ঘৰত চলি থকা আবকাৰী কাৰ্যালয়টো তলা খুলি পোৱা নাই। কুম্ভকৰ্ণৰ নিদ্ৰাত থকা আবকাৰী বিভাগৰ সুযোগ গ্ৰহণ কৰি ৰঙাপাৰাত বৃদ্ধি পাইছে অবৈধ সুৰা ৰমৰমীয়া ব্যৱসায়। ভাড়া ঘৰত চলি থকা কাৰ্যালয়টোৰ পৰাই একাংশই অবৈধ সুৰাৰ বেহা চলোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ। ৰঙাপাৰা নামগাঁও চাহ বাগিচাত বৰুণ দেৱতাক সন্তুষ্ট কৰিবলৈ ভেকুলী বিয়াৰ আয়োজন। নামগাঁও চাহ বাগিচাৰ লক্ষী পূজাৰ ফিল্ডত আয়োজন কৰা বিয়াৰ ৰভাতলিত এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে। জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাসুদেৱ থানলৈ নিজ হাতে কাঠত খোদিত শ্ৰীকৃষ্ণ অৰ্জুনৰ ৰথ কাঠৰ শৰাই আগবঢ়ালে শিল্পী গোপাল চন্দ্ৰ কোচে। ভাস্কৰ্য শিল্পীগৰাকীয়ে পৰিয়ালসহ জামুগুৰিহাটৰ ঠেকেৰাগুৰিস্থিত শ্ৰী শ্ৰী বাসুদেৱ থানত উপস্থিত হৈ এভাগী শৰাইৰ লগতে চাকি বন্তি জ্বলাই আশীষ লয়। ৰঙিয়াত ৰেলপথত ৰহস্যজনক অৱস্থাত উদ্ধাৰ এজন যুৱকৰ মৃতদেহ। মৃতদেহটো নিজ গাঁৱৰ বাহাৰ মিন্তাজুল হকৰ বুলি চিনাক্ত কৰা হৈছে। কৰ্মক্ষেত্ৰৰ পৰা উভতি অহাৰ পথত অঘটন। যুৱকজনক দুৰ্বৃত্তই পৰিকল্পিতভাৱে হত্যা কৰা হয়। ৰঙিয়াত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন। ৰঙিয়াৰ নিচামুক্ত সচেতন নাগৰিক মঞ্চৰ সৌজন্যত এই অনুষ্ঠান। ছাত্ৰ ছাত্ৰীসকলক একোখনকৈ ফুলাম গামোচা, জাপি, এখন মানপত্ৰ আৰু কলম প্ৰদান কৰা হয়।
ভুৰেশ্বৰ গুৰ্মৰ প্ৰয়াত প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বৰুৰ বাসগৃহত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, বিধায়ক জলেন দৈমাৰী, ৰাজহুৱা আদ্য শ্ৰাদ্ধ সন্দৰ্ভত অভ্যৰ্থনা সমিতি আৰু পৰিয়ালৰ সৈতে মত বিনিময় কৰে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। তেজপুৰ আৰক্ষী জালত এটা অপহৰণকাৰী, দুই ভগ্নীক অপহৰণ কৰা বিহাৰৰ বিকাশ কুমাৰ নামৰ অপহৰণকাৰীটো জালত পৰিল তেজপুৰ আৰক্ষী। পৰিয়ালৰ এজাহাৰৰ ভিত্তিত বিকাশক মুম্বাইৰ পৰা গ্ৰেপ্তাৰ কৰে তেজপুৰ আৰক্ষীয়ে। গোসাইগাঁৱত বিখ্যাত গুৰমাফিয়া আলম বাদশাহক গ্ৰেপ্তাৰ কৰা হৈছে। গৰু সৰবৰাহৰ সময়তে গ্ৰাহামপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গুৰমাফিয়াটো। দীৰ্ঘদিনৰ পৰা অবৈধ গৰু সৰবৰাহৰ সৈতে জড়িত আছিল গুৰমাফিয়াটো। বোকাজানৰ পুৰণা লাহৰীজানত বাৰ্মিজ চুপাৰী ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে। এখন ষোল্লচকীয়া ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 25 টন বাৰ্মিজ চুপাৰী। জব্দকৃত বাৰ্মিজ চুপাৰীখিনি বজাৰ মূল্য হৈছে প্ৰায় 2 কোটি টকা। অভিযানত জব্দ হৈছে ট্ৰাকখনৰ চালক আৰু খেতিবাই। মৰাণত আৰক্ষীজনৰ চিলনিচোৰ, এগৰাকী মহিলাৰ পৰা মোবাইল ফোনটো কাঢ়িবলৈ চেষ্টা কৰাৰ সময়তে গ্ৰেপ্তাৰ হৈছে প্ৰাঞ্জল দাস নামৰ চিলনিচোৰটো। ধৃত চিলনিচোৰটোৰ ঘৰ সোণাৰী চুকাফা নগৰ হাবি গাঁৱত। ডকাইতৰ কবলত CUET পৰীক্ষাৰ্থী, শ্বিলঙৰ পৰা ঘৰলৈ অহাৰ পথত পৰীক্ষাৰ্থী আৰু পৰিয়ালক ডকাইতে চলাই লুটপাট। ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত কাছাৰৰ ভাংগাৰ পাৰৰ পৰা গ্ৰেপ্তাৰ কৰে ডকাইতৰ গেংটোত নিজৰ সদস্য। শিৱসাগৰৰ পংখী সন্দিকৰ ৰহস্যজনক মৃত্যুক লৈ অব্যাহত আছে তীব্ৰ প্ৰতিক্ৰিয়া। পংখী সন্দিকৰ ৰহস্যজনক মৃত্যুৰ তদন্তৰ নামত আৰক্ষীয়ে হেমাহি কৰা আৰোপ হৈছে। বিজেপি চৰকাৰৰ বিৰুদ্ধে জ্যেষ্ঠ বিজেপি নেতা অশোক শৰ্মাই কৰা বক্তব্যৰ পূৰ্ণ সমৰ্থন ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ। অশোক শৰ্মাৰ বক্তব্যৰ সমৰ্থন আগবঢ়াই অখিল গগৈ কয় যে চিণ্ডিকেটৰ ধন গোটাবলৈ আৰু সুৰক্ষিত কৰিবলৈহে একাংশ 2 নম্বৰী কংগ্ৰেছে বিজেপিলৈ আহিল। ভুৱনেশ্বৰৰ গুৰ্মত প্ৰয়াত প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়োৰ বাসগৃহত কৃষিমন্ত্ৰী অতুল বৰা উপস্থিত হৈ প্ৰয়াত মন্ত্ৰী থানেশ্বৰ বড়োৰ প্ৰতিচ্ছবিত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰাৰ লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰে মন্ত্ৰী অতুল বৰাই। হেৰইন খোৱা ডিব্ৰুগড় আৰক্ষী জালত চাউল খোৱাৰ যুৱক আৰফান আলী নামৰ 26 বছৰীয়া যুৱকজনৰ পৰা দুটা পলিথিনৰ পেকেটত হেৰইন জব্দ কৰে ডিব্ৰুগড় আৰক্ষীয়ে। ধৃত যুৱকজনৰ ঘৰ চাউল খোৱাৰ ঘৰবন্দী চুকত। মেলেৰিয়া, ডেংগু, জাপানীজ এনচেফেলাইটিছৰ ৰোগত প্ৰতি জনসাধাৰণৰ মাজত সজাগতা সৃষ্টি কৰাৰ লক্ষ্য BTCৰ স্বাস্থ্য বিভাগৰ উল্লেখযোগ্য যে শেহতীয়াকৈ জানুৱাৰী মাহৰ পৰা চলিত মে মাহলৈ BTCত 49 গৰাকী মেলেৰিয়া আক্ৰান্ত ৰোগী ধৰা পৰিছে। ভুৱনেশ্বৰ শিঙিমাৰী নিৰ্দেশ হোৱা মেধাৱী ছাত্ৰ বিতুমন ৰাজবংশীক উদ্ধাৰ কৰাৰ দাবীত প্ৰতিবাদ। শিঙিমাৰী ৰাইজৰ সহযোগত কেইবাটাও সংগঠনে সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ। উল্লেখযোগ্য যে যোৱা সোমবাৰে পুৱা 9 বজাত ঘৰৰ পৰা কলেজলৈ যোৱাৰ পাছতে সন্ধানহীন হৈ আছে বিতুমন। গোলাঘাটৰ বগৰীজান আৰক্ষী নিৱেশৰ খেলপথাৰত 1,33,000 টকাৰ নিচাযুক্ত সামগ্ৰীৰ দাহ। গোলাঘাটৰ আৰক্ষী অধীক্ষক ৰাজেন সিঙৰ উপস্থিতিত নিচাযুক্ত সামগ্ৰীখিনি দাহ কৰা হয়। গোলাঘাট জিলাখনৰ বিভিন্ন স্থানত জব্দ কৰা ড্ৰাগছৰ লগত বিভিন্ন নিচাযুক্ত সামগ্ৰী মজুত কৰি শুক্ৰবাৰে দাহন কৰা হয়। আৰক্ষী অধীক্ষকগৰাকীয়ে উল্লেখ কৰে যে অবৈধ ড্ৰাগছৰ বিৰুদ্ধে 1 জানুৱাৰীৰ পৰা 14টা গোচৰ পঞ্জীয়ন হৈছে আৰু 28 জন লোকক আটক কৰাৰ লগতে 30খন বাহন জব্দ কৰা হৈছে। চিৰাঙৰ বিজনেছ SSBৰ অভিযানৰ চোৰাং কাঠ আটক কৰা হৈছে 1 লোকক। বাহনখনৰ পৰা জব্দ হৈছে 18 KB গমাৰী কাঠ, লালি পমা কাঠ, চিত সৰবৰাহকাৰীটোক জেৰা অব্যাহত। যুৱশ্ৰী দাসৰ সম্পাদিত ডক্টৰ হীৰেণ গোহাঁই কোন নামৰ গ্ৰন্থখন উন্মোচন কৰা হৈছে। গ্ৰন্থ উন্মোচনৰ পিছতে অনুষ্ঠিত হয় হীৰেণ গোহাঁইৰ অন্তৰংগ আলাপ। গ্ৰন্থখন উন্মোচন কৰে ডক্টৰ হীৰেণ গোহাঁই, চলচ্চিত্ৰ সমালোচক অপূৰ্ব শৰ্মা, ৰাণী গোহাঁই আৰু প্ৰভাত বৰাই। গুৱাহাটীত বলিউডৰ মডেল সোণালিকা সহায় আৰু অভিনেত্ৰী প্ৰাক্তন মিছ ইণ্ডিয়া সোণাল শৰ্মা, সোণাল শৰ্মা অভিনীত ড্ৰিম ৱেভ ষ্টুডিঅ'ৰ বেনাৰত নিৰ্মিত দীপলিনা ডেকাৰ গীতৰ ভিডিঅ' হোটেল তাজ দীপান্তাক মুকলি কৰা হয়। অসমীয়া পোচাকেৰে ৰেম্পত খোজ দিব সোণালিকাই।